তো হ্যালো নমস্কার বন্ধু সকল, আৰু আজি বতৰটো আপোনালোকে দেখিছে ৰাতিপুৱাৰ পৰা বৰষুণ, আৰু এতিয়াহে অলপ বতৰটো মানে বৰষুণটো কমিছে আৰু মই বাহিৰলৈ ওলাই আহিলোঁ আৰু মোৰ ডিউটিও আছিলে। তো আজি মই আপোনালোকে মোৰ থাম্বনেইলটো দেখি আহিছে, আৰু আজি আপোনালোকে যদি বহুতে মানে নতুনকৈ ইউটিউবত আপোনালোকে চেনেল বনাইছে আৰু আপোনালোকে ভিডিঅ' আপলোড কৰিব বিচাৰিছে বা আপুনি মটৰ ব্লগিং টাইপৰ ভিডিঅ' বনাই মানে আপলোড কৰিব বিচাৰিছে, তো আপোনালোকে একশ্যন কেমেৰা ল'ব পৰা নাই, মানে একশ্যন কেমেৰাৰ প্ৰাইচবোৰ অলপ এনেকুৱা 30,000ৰ তলত কেমেৰাবোৰ পায়, কিন্তু কিনিলে মানে কোৱালিটিটো ভাল নাহে। তো আপুনি একশ্যন কেমেৰা ল'লে মিনিমাম 30,000ৰ ওপৰত যাব লাগিব। তো আপুনি সেইটো কিনাৰ কাৰণে যদি প্ৰব্লেম হৈছে, আৰু আপোনাৰ মোবাইলৰ কেমেৰাটোৱেই বেষ্ট হয়, আপুনি যদি মোবাইলতে কেনেকৈ মানে মটৰ ব্লগিং কৰিব, আজি মোৰ ছেটআপটো আপোনালোকক দেখুৱাই দিম। তো আপোনালোকে ভিডিঅ'তে সকলোৱে চাই থাকিব, আপোনালোক কিমান টকা খৰচ পৰিব সকলোবোৰ কথা আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব। তো বলক তোমালোকে আৰু আমি এতিয়া ছেটআপটো চাওঁ, বলক। সেই বস্তু নাই, আমাৰ কেইটামান বস্তু লাগিব আপোনালোকক। তো মই এতিয়া আপোনাৰ ফালে দেখুৱাই দিছোঁ মোৰ আৰু এইটো হেলমেটটো। তো ইয়াতে আপুনি যদি চাই চাওক, এতিয়া চাব ভালদৰে, এইটো আমি কিনিব লাগিব যোনটো মোবাইলটো লগোৱাৰ কাৰণে। আৰু এইটো মই লগতে আৰু এটা কথা মনত কৰি দিওঁ, আৰু আপোনালোকে যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰক, শ্বেয়াৰ কৰক, আৰু ভিডিঅ'বোৰ অলপ হ'লেও কিবা এটা ভাল লাগিছে প্লিজ কমেণ্ট কৰিব নাপাহৰিব দেই। প্লিজ হেলমেটটো হৈ গ'ল, আৰু এইটো আপোনালোকে কিনিব লাগিব, আৰু এইটো প্ৰাইচ আপুনি দোকানত 450 ল'ব, আৰু কিছুমানে 500 লয়, আৰু আপুনি অনলাইনত বিচাৰিলে অনলাইনতো পাব, অনলাইনত 450 এনেকুৱা মানত পাই যায়। তো আপুনি এইটো পাব, যিবোৰ দোকানত বাইকৰ পাৰ্টছবোৰ বিক্ৰী কৰে বা বাইক ৰিপেয়াৰ কৰে সেইবোৰ দোকানত গৈ দিলে আপুনি পাই যাব। তো এইটোত মানে মোবাইলটো লগাব পাৰি, আপুনি আপোনাৰ মোবাইলটো ব্যৱহাৰ কৰিব পাৰিব। আপোনাৰ যদি মোবাইলৰ কোৱালিটিটো ভাল হয়, ভিডিঅ' কোৱালিটিটো বঢ়িয়া, তো মই এতিয়া আপোনাৰ লগোৱাই দেখি দিম। তো এতিয়া আপোনাৰ এইটো কাম জাষ্ট এইটো ইয়াতে লগাই দিলে হ'ল। এইটো মই অলৰেডি মানে বহুতবাৰ ইউজ কৰিছোঁ, তো এইটোৰ কাৰণে এইটো মানে কোৱালিটি ভাল, মোবাইলটো আপোনাৰ পুৰা লাগি ধৰে, আৰু আপোনাৰ কোনো টেনশ্যন নাই, মোবাইলটো পৰাৰ কোনো টেনশ্যন নাই, মানে আপুনি যিমান স্পীডত বাইকখন নচলাইকেও মোবাইলটো থাকিব পাৰে, এই ছিষ্টেমটো বহুত ভাল। আৰু এইটো আপোনালোকে অনলাইনতো কিনিব পাৰে, অনলাইনত মানে কোৱালিটিটো কি হয় মানে যদি আপুনি অনলাইনত বস্তুটো চাই আনিব নোৱাৰে ন, তাৰ কাৰণে আপুনি হয়তো আপোনাৰ এই বস্তুটো কোৱালিটিটো অলপ মানে ডাউন হ'ব পাৰে, কিন্তু আপুনি যদি দোকানৰ পৰা কিনে ডাইৰেক্ট গৈ আপুনি তেতিয়া আপুনি এই কোৱালিটিটো ভাল ল'ব পাৰে, তেতিয়া চাই মেলি ল'ব পাৰে, কাৰণ মোবাইলটো যদি পৰি যায়তো শেষ আৰু স্পীডৰ বাইকখন থাকিলে। তো এইটো কাৰণে এই বস্তুটো ভাল কোৱালিটিটো আনিব লাগে, আৰু মই বহুত টেষ্ট কৰিছোঁ এইটো মোবাইলটো লগাই পেলাই, মানে এতিয়ালৈ প্ৰব্লেম পোৱা নাই। অকল আপোনাৰ যদি মোবাইলৰ কেমেৰা কোৱালিটিটো আৰু বেষ্ট হয় তেতিয়া আপুনি আৰু ভাল ভাল কোৱালিটি পাব, আৰু আইফোন ইউজ কৰিলেতো আৰু ভাল কোৱালিটি পাব। তো এইটোৱে হ'ল ছেটআপটো, আৰু ইয়াৰ প্ৰাইচ হৈছে 450। আপুনি অফলাইনত মই কিনিছিলোঁ 450, আৰু আপুনি যদি অনলাইনত কিনে 450 বা আপুনি কিছুমান দোকানত 500 ক'ব পাৰে, তো আপোনাৰ এইটো কোৱালিটি লৈ হয় প্ৰডাক্টটো, তো এনেকুৱা আৰু। আপোনালোকে নিশ্চয় দেখিলে এতিয়া ছেটআপটো, যে এনেকৈ আপোনালোকে মটৰ ব্লগিং কৰিব পাৰিব, এতিয়া একশ্যন কেমেৰা নালাগে, আপুনি মোবাইলেৰে মটৰ ব্লগিং কৰিব পাৰিব। তো এইটো বেছি নপৰে, আপোনাৰ খৰচ 500 ভিতৰত হৈ যাব, আপুনি যিকোনো হেলমেটত এইটো লগাব পাৰিব, কিছুমান হেলমেটত চাগে নহয়, এইটো মই চাব লাগিব, মানে কিছুমান আপুনি এনেকুৱা ধৰণৰ হেলমেটবিলাকত আৰামত লগাব পাৰিব, আৰু এতিয়া একশ্যন কেমেৰা নালাগে, আৰু মোবাইলেৰে আপুনি, আৰু আপোনাৰ যদি মোবাইলৰ কেমেৰা মানে কোৱালিটিটো ভাল হয় তেতিয়াহ'লে আপুনি মানে বেষ্ট ভিডিঅ' কোৱালিটি পাব। আৰু আপোনালোকে ভিডিঅ' যদি আপুনি নতুনকৈ ইউটিউব চেনেল খুলিছে আৰু আপুনি ভিডিঅ' আপলোড কৰিব বিচাৰিছে, তো প্ৰথম প্ৰথম আপুনি এনেকৈ মোবাইলেৰে ভিডিঅ' বনাই আপলোড কৰিব পাৰে, আৰু মই ইয়াত বহুত টেষ্ট কৰিছোঁ, মোৰ চেনেলত যদি আপুনি ভিডিঅ'বোৰ চাই তো আপুনি দেখিব, আৰু আপোনাৰ যদি মোবাইলৰ কেমেৰা কোৱালিটি বেষ্ট হয় তো আপুনি ভিডিঅ' কোৱালিটিও বেষ্ট পাব। তো এতিয়াৰ পৰা আৰু একশ্যন কেমেৰা, কাৰণ একশ্যন কেমেৰা আপুনি 30,000ৰ ওপৰত যাব লাগিব, ভাল একশ্যন গপ্ৰ ল'ব লাগিব, 11 যিবিলাক 40,000, 50,000। তো আপুনি প্ৰথমতে মোবাইলেৰে ধুনীয়াকৈ ষ্টাৰ্ট কৰিব পাৰে আপুনি যদি মটৰ ব্লগিং কৰিব বিচাৰিছে। তো আজিকালি ভিডিঅ'টো ইমানে, আশা কৰোঁ বহুতৰে হয়তো সহায় হ'ব, যিসকলে মটৰ ব্লগিং কৰিব বিচাৰিছে সেইসকলে এতিয়া মোবাইলেৰে কৰিব পাৰিব। তো আজিকালি ইমানেই, বাই বাই।